এতিয়া চোৱা 5 নম্বৰটো এটা সুষম বহুভুজৰ এটা বহিকোণৰ জোখ 30 ডিগ্ৰী হলে বহুভুজৰ বাহু সংখ্যা কিমান হ'ব সো এটা বহুভুজ বুলি কৈছে বহুভুজৰ জোখ আমাক দিয়া আছে 30 ডিগ্ৰী গতিকে বাহুৰ সংখ্যা কি হ'ব আমাৰ আমি কি কৰিম এই 30 এৰে আমি 360 হৰণ কৰিম হৰণ কৰি যি পাও হেতু হ'ব আমাৰ বাহুৰ সংখ্যা ঠিক আছে এটো কৰি চাও সা বহিকোণৰ জোখ আমাক কিমান দিয়া আছিল 30 ডিগ্ৰী বাহুৰ সংখ্যা সুধিছে কি হ'ব আমি এই 30 টোৰে আমি 360 হৰণ কৰিম এইটো শূন্য কটাকটি গল 3 ৰে 37 কিমান বাৰ যাব 12 বাৰ 12 3 গুণ 37 তাৰ মানে বাহুৰ সংখ্যা কিমান হ'ব 12 ডাল তাৰ পিছত চোৱা 6 নম্বৰটো 12টা বাহু বিশিষ্ট 6 নম্বৰটো 20টা বাহু বিশিষ্ট এটা সুষম বহুভুজৰ প্ৰতিটো বহিকোণৰ জোখ কিমান হ'ব সব বাহুৰ আমাৰ সংখ্যা দিয়া আছে 20টা গতিকে বহিকোণৰ মান আমাক উলিয়াব দিছে আমি কি কৰিম এই 20টা বাহুৰে আমি 360 হৰণ কৰিম হৰণ কৰিলে আমি পাই যাম সব দিয়া আছে বাহুৰ সংখ্যা 20টা গতিকে বহিকোণ কি হ'ব আমাৰ 360 আমি 20 ৰে হৰণ কৰিম ইয়াৰ এটা শূন্য কটাকটি গল 2 ৰে 37 গল 18 বাৰ 18 দুগুণ 37 তাৰ মানে বহিকোণ কিমান হ'ব 18 ডিগ্ৰী 7 নম্বৰটো চোৱা তলত একোটা সুষম বহুভুজৰ অন্তঃকোণৰ জোখ দিয়া আছে বহুভুজ কেইটাৰ বাহুৰ সংখ্যা উলিওৱা আমি 1 নম্বৰটো কৰি চাও 120 ডিগ্ৰী দিয়া আছে এই 120 ডিগ্ৰীৰ পৰা আমি বাহুৰ সংখ্যা উলিয়াই চাও সবক অন্তঃকোণ দিয়া আছিল 120 ডিগ্ৰী প্ৰথমে আমি কি কৰিলাম আমি বহিকোণ উলিয়াইলাম কিমান হ'ব আমি কি কৰিম 180 ৰ পৰা আমি 120 টো আমি বিয়োগ কৰিম বিয়োগ কৰিলে কিমান পাম 60 ডিগ্ৰী এতিয়া আমি বাহুৰ সংখ্যা উলিয়াম এই যেটো বহিকোণ আছে এই বহিকোণতেৰে আমি 360 আমি হৰণ কৰিম হৰণ কৰিলে চোৱা এই শূন্যটো কটাকটি গল 6 ৰে 37ক 6 বাৰ গল তাৰ মানে বাহুৰ সংখ্যা হ'ব 6 ডাল এতিয়া 2 নম্বৰটো চোৱা 144 ডিগ্ৰী এটো আমাৰ অন্তঃকোণৰ মান ইয়াৰ পৰা আমি কি কৰিম প্ৰথমে বহিকোণৰ মান আমি উলিয়াই লম কেনেকৈ 180 ৰ পৰা আমি এই যেটো অন্তঃকোণ 144 ডিগ্ৰী এটো আমি বিয়োগ কৰিম তাৰ পিছত আমি যেটো পাম জোখ সেই জোখটোৰ পৰা আমি বাহুৰ সংখ্যা উলিয়াব পাৰিম ঠিক আছে 2 নম্বৰটো কৰি চাও দিয়া আছে অন্তঃকোণ কিমান 144 ডিগ্ৰী বহিকোণ কি হ'ব 180 ৰ পৰা 144 বিয়োগ কিমান পাম 37 ডিগ্ৰী এতিয়া বাহুৰ সংখ্যা কি হ'ব 360 37 ৰে আমি কৰিম হৰণ কিমান বাৰ যাব 37 ৰে 360 যাব 10 বাৰ গতিকে 10 ডাল হ'ব আমাৰ বাহুৰ সংখ্যা এতিয়া চোৱা মই 3 আৰু 4 টো কৰি দিয়া নাই 1 আৰু 2 নম্বৰটো যেনেকৈ কৰিছো ঠিক তেনেদৰে এই দুটা তোমালোকে কৰিবা মই 5 নম্বৰটো দেখাই দিছো কৰি 165 ডিগ্ৰী দিয়া আছে অন্তঃকোণ কিমান 165 ডিগ্ৰী বহিকোণ কিমান 180 ৰ পৰা 165 ডিগ্ৰী বিয়োগ কৰা কিমান হ'ব 15 ডিগ্ৰী এতিয়া আমি বাহুৰ সংখ্যা উলিয়াম এই যেটো বহিকোণ আছে এই বহিকোণটোৰে আমি 360 হৰণ কৰি দিলে আমি পাই যাম যে বাহুৰ সংখ্যা কিমান 15 ৰে 360 আমি হৰণ কৰিলে কিমান পাম কিমান বাৰ যাব 24 বাৰ গতিকে কি হ'ব 24 ডাল আটটো চোৱা কি দিয়া আছে তলত দিয়া সংখ্যাবোৰ বহুভুজৰ বাহুৰ সংখ্যা হলে প্ৰতিটো বহুভুজৰ অন্তঃকোণৰ সমষ্টি উলিওৱা 12 নম্বৰটো আমাক দিয়া আছে এটা আমাক দিয়া আছে কি অন্তঃকোণৰ সমষ্টি আমি উলিয়াব লাগিব গতিকে আমি প্ৰথমে কোনটো সূত্ৰত কৰিম n - 2 * 180 ডিগ্ৰী এইটো সূত্ৰত আমি অন্তঃকোণৰ সমষ্টি উলিয়াম আমি জানো অন্তঃকোণৰ সমষ্টি কি n - 2 * 180 ডিগ্ৰী n মানে কি আমাৰ বাহুৰ সংখ্যাক বুজায় n মানে এতিয়া আমি অন্তঃকোণৰ সমষ্টি উলিয়াম n মানে কিমান বাহুৰ সংখ্যা আমাক দিয়া আছিল 12 বিয়োগ 2 পূৰণ 180 ডিগ্ৰী 12 ৰ পৰা 2 বিয়োগ কৰা 10 পূৰণ 180 ডিগ্ৰী কিমান হ'ব এতিয়া আমাৰ 1800 ডিগ্ৰী এইটো হ'ব আমাৰ অন্তঃকোণৰ সমষ্টি 2 নম্বৰটো চোৱা 14
ইয়াৰ পৰা আমি অন্তঃকোণৰ সমষ্টি উলিয়াম সেই n-2 × 180 ডিগ্ৰী এই সূত্ৰটো ব্যৱহাৰ কৰি। আমি জানো অন্তঃকোণৰ সমষ্টি সূত্ৰটো কি হয় n-2 × 180 ডিগ্ৰী। এতিয়া n কি হয় আমাক দিয়া আছে 14, কাৰণ n মানে আমি কি বুজো বাহুৰ সংখ্যা বুজো, আৰু বাহুৰ সংখ্যা আমাক 14 দিয়া আছে, গতিকে 14ৰ পৰা আমি 2 বিয়োগ কৰিম আৰু সেই বিয়োগফলটোক আমি 180ৰে পূৰণ কৰিম। 14ৰ পৰা 2 বিয়োগ কৰিলে কিমান 12 পাম, 12ৰ লগত 180 পূৰণ কৰা কিমান পাম 2160 ডিগ্ৰী। 3 আৰু 4 এই দুটা তোমালোকে কৰিবা, এই 1 আৰু 2 নম্বৰটো যেনেকৈ কৰিছোঁ ঠিক তেনেদৰে। 5 নম্বৰটো মই দেখাই দিছোঁ 25। আমি জানো যে অন্তঃকোণৰ সমষ্টিৰ সূত্ৰটো কি n-2 × 180 ডিগ্ৰী। এতিয়া nৰ মান আমাক দিয়া আছে 25, 25 - 2 × 180 ডিগ্ৰী। 25 - 2 কৰিলে কিমান পাম 23, 23 × 180 কিমান 4140 ডিগ্ৰী। এতিয়া 9 নম্বৰটো চোৱা, তলৰ উক্তিবোৰ সঁচা নে মিছা যুক্তি সহকাৰে লিখা। 1 নম্বৰটো আমাক দিয়া আছে এটা সুষম বহুভুজৰ প্ৰতিটো বহিকোণৰ যোগ 25 ডিগ্ৰী হ'ব নোৱাৰে। এই উক্তিটো আমাৰ সঁচা নে মিছা আমি যুক্তি সহকাৰে দেখাব লাগে। ঠিক আছে, 1 নম্বৰটো কৰি চাওঁ। চোৱা, বহিকোণ আমাক কিমান দিয়া আছিল 25 ডিগ্ৰী, আৰু বাহুৰ সংখ্যা আমি কেনেকৈ উলিয়াম এই বহিকোণটোৰে আমি 360ক আমি কি কৰিম হৰণ কৰিম। 25ৰে 360 হৰণ কৰিলে কি পাম 14.4 ডিগ্ৰী। এতিয়া কাৰণ দেখাব দিছে যিহেতু চোৱা ধনাত্মক অখণ্ড সংখ্যা নহয়, যিহেতু এইটো আমাৰ ধনাত্মক অখণ্ড সংখ্যা নহয়, গতিকে 25 ডিগ্ৰী বহিকোণ হ'ব নোৱাৰে। 2 নম্বৰটো চোৱা, এটা সুষম বহুভুজৰ প্ৰতিটো অন্তঃকোণৰ যোগ 1 ডিগ্ৰী হ'ব পাৰে। এই উক্তিটো আমাৰ সঁচা নে মিছা আমি চাওঁ। চোৱা, এটা কি দিয়া আছে অন্তঃকোণ কিমান 1 ডিগ্ৰী, বহিকোণ কিমান দিয়া আছে 180 ডিগ্ৰী আমাক দিয়াই নাই, কিন্তু আমি বহিকোণটো উলিয়াই ল'ম। 180 ডিগ্ৰীৰ পৰা 1 ডিগ্ৰীটো আমি কি কৰিম আমি বিয়োগ কৰিম, বিয়োগ কৰিলে কিমান পাম 179 ডিগ্ৰী। তাৰপিছত বাহুৰ সংখ্যা উলিয়াম, এই যিটো বহিকোণ আছে এই বহিকোণটোৰে আমি 360ক হৰণ কৰিম, হৰণ কৰিলে আমি কি পাম 2.01 আমি পাম। গতিকে যিহেতু এইটো আমাৰ ধনাত্মক অখণ্ড সংখ্যা নহয়, গতিকে অন্তঃকোণ 1 ডিগ্ৰী হ'ব নোৱাৰে। 3 নম্বৰটো চোৱা, এটা সুষম বহুভুজৰ আটাইতকৈ ডাঙৰ বহিকোণ 90 ডিগ্ৰী। এইটো আমি চাওঁ। চোৱা, বহিকোণ কিমান 90 ডিগ্ৰী, আৰু বাহুৰ সংখ্যা আমি কেনেকৈ উলিয়াম এই বহিকোণটোৰে আমি 360ক আমি কি কৰিম হৰণ কৰিম, হৰণ কৰিলে কি পাম 4ডাল পাম বাহুৰ সংখ্যা। গতিকে চোৱা, যিহেতু আমাক বহুভুজৰ কথা কৈছিল প্ৰশ্নটোত, বহুভুজ গঠনৰ বাবে 3ডাল বাহু হ'লেও হয়, গতিকে বহিকোণ 90 ডিগ্ৰী হ'ব নোৱাৰে। এতিয়া চোৱা 4 নম্বৰটো, এটি সুষম বহুভুজৰ আটাইতকৈ ডাঙৰ অন্তঃকোণ 180 ডিগ্ৰী। এইটো আমি কৰি চাওঁ। চোৱা, অন্তঃকোণ আমাক দিয়া আছে 180 ডিগ্ৰী, বহিকোণ কি হ'ব আমাৰ 180 ডিগ্ৰীৰ পৰা এই অন্তঃকোণটো আমি বিয়োগ কৰিম, কৰিলে কি হ'ব 0 ডিগ্ৰী। এতিয়া বাহুৰ সংখ্যা কি হ'ব 0 ডিগ্ৰীৰে আমি কি কৰিম 360ক হৰণ কৰিম, কিন্তু আমি হৰণ কৰিব নোৱাৰোঁ, গতিকে আমাৰ অন্তঃকোণ 180 ডিগ্ৰী হ'ব নোৱাৰিব। চোৱা, এটি সুষম বহুভুজৰ আটাইতকৈ সৰু অন্তঃকোণ 60 ডিগ্ৰী। এই উক্তিটো সঁচা নে মিছা আমি কৰি চাওঁ। চোৱা, অন্তঃকোণ কিমান বুলি ক'লে 60 ডিগ্ৰী, বহিকোণ কি হ'ব আমি 180ৰ পৰা 60 ডিগ্ৰী আমি বিয়োগ কৰিম, বিয়োগ কৰিলে কিমান পাম 120 ডিগ্ৰী। এতিয়া বাহুৰ সংখ্যা চোৱা, বাহুৰ সংখ্যা কি হ'ব এই যিটো বহিকোণ আছে বহিকোণটোৰে আমি 360ক কি কৰিম হৰণ কৰিম, হৰণ কৰিলে চোৱা ইয়াৰে 0 ইয়াৰে 0 কটাকটি গ'ল, 12ৰে 4 কিমান বাৰ যাব 3 বাৰ যাব, তাৰমানে আমি বাহুৰ সংখ্যা পালোঁ 3ডাল। চোৱা, বহুভুজ গঠনৰ